ৰিদীপ চেনেল ইজ মি দীপাংকৰ। আশা কৰিছোঁ সকলোৰে ভালে আছে, ময়ো ভালে আছোঁ। আৰু যিসকলে নতুনকৈ আহিছে মোৰ ইউটিউব চেনেলটো ভিজিট কৰিছে, তেওঁলোকে যাতে যদি ভিডিঅ'বিলাক ভাল পায় লাইক এটা, কমেণ্ট এটা, শ্বেয়াৰ এটা আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আজি গৈ আছোঁ এটা প্ৰগ্ৰামত, অন্নপ্ৰসন্ন হ'ব আৰু ফেমিলি ফটোশ্বুট হ'ব, সেই দুটা মিলি আমি গৈ আছোঁ আজি। মোৰ লগত আছে অনুৰাগ আৰু মই, আমি দুজনে গৈ আছোঁ। তো শেষলৈকে চাব কি হয় কি নহয় সকলো বস্তু দেখুৱাম, চাই থাকক আগলৈ। আমি গৈ আছোঁ এতিয়া ধুনীয়াকৈ লাহে লাহে গৈ আছোঁ। আমি উদয়পুৰ এটা মন্দিৰত হ'ব, দুধনৈৰ মোৰ হোম টাউনৰে হয়। তো সিপিনে গৈ পেলাই আমি চিধা টাৰ্ণ ল'ম এটা, তো সিপিনে সোমাই গ'লে পাম আৰু, চাই থাকক। মানে মোক মানে কণ্টেক্ট কৰিব বিচাৰে, মই ডিছক্ৰিপশ্যনৰ তলত লিংক দি দিম বা কণ্টেক্ট নাম্বাৰ দি দিম। যদি আপোনালোকৰ কিছুমান ফটোশ্বুট বা যিয়ে নহওক আপোনালোকৰ যদি কাম থাকে ফটোশ্বুটৰ, তো মোক কণ্টেক্ট কৰিব পাৰে, মই ডিছক্ৰিপশ্যনত দি দিম কলৈ। তো ডিছক্ৰিপশ্যনত চাব মোৰ মেইলো থাকিব, কণ্টেক্ট নাম্বাৰো থাকিব আৰু ইনষ্টাগ্ৰাম আইডিও থাকিব, সকলোখিনি মই শ্বেয়াৰ কৰিম। আৰু মোৰ কামবিলাক চাবৰ কাৰণে আপোনালোকে ফেচবুক পেজতো যাব পাৰে, তাতে দীপাংকৰ ফটোগ্ৰাফী বুলি আছে। আৰু যদি ৱেবছাইট ভিজিট কৰিব পাৰে www.deepankarphotography.com মাৰিলেও মোৰ কামবিলাক দেখিব। তো যদি ভাল পায় ভিডিঅ'টো লাইক এটা, কমেণ্ট এটা, শ্বেয়াৰ এটা কৰিব। তো চাই থাকক গাইজ। পাই গ'লোঁ, এইটো মন্দিৰতে হ'ব, তো আছেনে মানুহখিনি থাকিব লাগে, তালৈ যাওঁ। ৰাস্তা একদম বেয়া, একদম বেলেগ ভাষা নাই আৰু, মানুহখিনি আহিলে আজি ক'ত গাড়ী পাৰ্কিং কৰিব সেইটোৱে ভাবি আছোঁ। বাকীখিনিও পাৰ্কিং কৰিব নোৱাৰি পিনে, এইটো নাযাওঁ, মই ডাইৰেক্ট গেট খুলি দিব লাগিব। হে চাওঁ, ডেষ্টিনেশ্যন য'ত আজি প্ৰগ্ৰামটো অনুষ্ঠিত কৰা হৈছে ইয়াতে হ'ব মন্দিৰটোত। অনুৰাগক যাব দিছোঁ, সিও ব্লগ বনাই আছে চাগে, সিও ইউটিউবাৰ। মানুহ আহিব দিছে 10টা বজাত কিন্তু কোনোৱে নাই, অনাৰে নাই, অনাৰ নাই বোলে যাৰ প্ৰগ্ৰাম তেওঁৱেই নাই আজি, কি হ'ব। কিন্তু আমি একদম সঠিক টাইম, যদি 10টা কৈছে 10টাৰ আগতে আহি পাম, 1 মিনিটো লেট নহওঁ। যদি মোক কণ্টেক্ট কৰে কেতিয়াবা আপুনি গম পাব মই 1 মিনিটো লেট নহওঁ, যদি 10টাত কৈছে 10টা আহি পাম। সেইপিনে দেখুৱাই দিয়াচোন প্ৰগ্ৰামটো। তো গাইজ, আহি ইয়াতে গম পালোঁ যে এইটো গৌৰীয় মঠ হয়। তো গৌৰীয় মঠৰ আমাৰ পূজাৰী মানে তেওঁ আছে, তো মই জানা নাছিলোঁ যে দুধনৈ তেনেকুৱা আছে বুলি। তো তেখেতে কিবা ক'ব? হয়, এইখন দুধনৈ শ্ৰী শ্ৰী সুন্দৰাচল গৌৰীয় মঠ হয়। ইয়াত আজি 30 বছৰ আগৰ পৰাই এইখন মঠ প্ৰতিষ্ঠা কৰা হৈছিল আমাৰ গোপাল দে, তাৰপিছত ব্ৰিটিছ বৃন্দাবন চন্দ্ৰ দাস, পদুম পদ্মপ্ৰসাদ প্ৰভু, তেওঁলোকে এইখন মঠ প্ৰতিষ্ঠা কৰিছিল। মই আজি ইয়াত এই মন্দিৰত অহা আজি 5 বছৰ 6 বছৰমানহে হ'ল। আজি আমাৰ ইয়াতে শুভ অন্নপ্ৰাশনৰ উদযাপন চলি আছে, গতিকে আজি এতিয়া অলপ পিছতে মানুহবিলাক আহিব, ৰন্ধা বঢ়া চলি আছে, কাম কাজ চলি আছে, তেওঁলোকে কাম কৰি আছে, তেওঁলোকে ভিডিঅ' কল কৰি আছে, ভিডিঅ' ৰেকৰ্ডিং। তো গাইজ, কথাখিনি ক'লে আপোনালোকে বুজি পালে, অলপ পিছতে প্ৰগ্ৰামখিনি অনুষ্ঠান হ'ব, মানে এতিয়া বৰ্তমান প্ৰস্তুতি চলি আছে, আমি এডভান্সকৈ আহি পালোঁ। তো দেখুৱাই আছোঁ আপোনালোকক কি হয় কি নহয় সব বস্তু দেখুৱাম, কাৰণ ক'লেই তেখেতে অন্নপ্ৰসন্ন যিহেতু হ'ব এইখন মানে ইয়াতে অনুষ্ঠিত হ'ব বস্তুটো। তো আপোনালোকক দেখুৱাই দিছোঁ মই, তেওঁলোকে কৰি আছে কামবোৰ আৰু তেখেত আছে, আৰু এইটো তেওঁলোকৰ মন্দিৰ মই দেখুৱাই দিছোঁ, এইটোৱে হয় তেখেতৰ মন্দিৰ। আপোনালোকে যদি ঘৰৰ পৰা চাই আছে তেতিয়াহ'লে ঘৰৰ পৰাই পূজা এবাৰ সেৱা এবাৰ জনাব পাৰে। তো এইটো তো চাই থাকক গাইজ, আৰু দেখুৱাই আছোঁ, অলপ পিছত লগ পাই আছোঁ, তো চাই থাকক। নাম গীত কৰিবৰ কাৰণে আই মেত্ৰীসকলো আহি পালে, আৰু এইটোতো গমেই পালে গৌৰীয় মঠ। তো আপোনালোকৰ যদি কিবা কাম কাজ থাকে ইয়াতে কৰিব পাৰে, তেনেকৈ কোনো বাধা নাই, আপোনালোকে আহিব কৰক কামবিলাক। তো চাই থাকক আৰু দেখুৱাই আছোঁ।
তেওলোকে আহি পালে এতিয়া তো এতিয়া আমি অল বাহিৰত ফটো উঠাম দাদাক গাইস সিনেমেটিক চাও rest loisu bohisu aru bohot photo uthalu apnaloke dekhile ki ki kormo bilak hol dekhile aru apnaloke dekhom ki ki hoy ki ki no hoy aru apnaloke jodi kiba program thake moi koisu amu matibo pare mo description thakibo details pa contact korar kini eneke video banam aru apnalokor jodi lok pao eneke video banai thakim pispine ase jeno dipankor dar video gulo sai apnaloke bhal lagile like comment share or subscribe koribo aru logote moi thakim apnalokor kar video subscribe video Babu, Babu, kau Pali duk paisa. Bituba, teor second swali jonire aji asile Onnoprasanna. Bituba kiba koba mor viewers ketak. Dipankore bahut dhuniya photo uthaise, dhuniya ke video korise. Tak jetiye ami matisu bahut bhalke paisu. Thank you to kole. Aru apun lokor jodi kiba kam thake mok matibo pare. Moi descriptionot di dim contact kora details. To bye guys. Aru pine phini ase. Babu, kau uthi ase niki? Kau uthi ase? Kau utha nai? Program hek, amu jabo ulaisu. Program tu asile imane. Jodi bhal pale program tu save lai, like koribo, comment koribo, aru subscribe koribo. Notunke aha keta. To aru enekua video banam. Apunalokor jodi tate korobat kiteba kam hoy, log pam. To sai thakibo enekua mon nisina video. To bye guys. Ode, bye bye. Bye bye. Bye bye. Bye bye. Toh guys, jau ami tak bye bye dilu. Moram loga bhaiti jon. Moram loga bhaiti jon. Bye bye. Moram loga.